Hello everyone, welcome back to the series of Class 9 Mathematics. This is part 9 of topic-wise journey through Class 9 Mathematics. I really hope that tumalake yare agor part to sai haisa because we are building the concept step by step. And tumalake eta part skip kora is like tumalake movie ekhonot mid scene jump kori asa. But don't worry, jodi tumalake miss korisa tenahole pause this video, agor part to sai concept to ebar buji lua, link tumalake description or pin comment ot pai jaba and then come right back. আৰু যোনে লাষ্ট পাৰ্টটো অলৰেডি চাইছা দেন লেটছ কণ্টিনিউ সো আগৰ ভিডিঅ'বোৰত আমি চাই আহিলোঁ যে কেনেকৈ আমি ৰেচনেলাইজেশ্যন কৰিব পাৰোঁ আৰু এতিয়া আজিৰ ভিডিঅ'টোত আমি অলপমান ৰেচনেলাইজেশ্যনৰ এপ্লিকেশ্যন বেছ কুৱেশ্যন কৰিম যিবোৰ কুৱেশ্যন এক্সামৰ কাৰণে বহুত ইম্পৰ্টেণ্ট চ' আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো আছে 4 plus root over 5 divided by 4 minus root over 5 plus 4 minus root over 5 divided by 4 plus root over 5 এইটো আমি কি কৰিব লাগে সিম্পলিফাই কৰিব লাগে So, ইয়াতে আমি দেখা পাইছো যে ইয়াতে আমাৰ দুটা ইৰেচনেল নাম্বাৰ এড হৈ আছে এটা হল 4 plus root over 5 divided by 4 minus root over 5 আৰু এটা হল 4 minus root over 5 divided by 4 plus root over 5 এই দুইটা ইৰেচনেল নাম্বাৰ আমি সেপাৰেটলি ৰেচনেলাইজেশ্যন কৰিব পাৰো আৰু সেপাৰেটলি ৰেচনেলাইজ কৰি তাহাতক আমি এড কৰিব পাৰো নহলে বা আমি নৰমালি ফ্ৰেকশন যেনেকৈ প্লাস মাইনাস কৰি আমি তেনেকৈ কৰিব পাৰো মই তোমালোকক দুইটা মেথডে দেখাই দিম তোমালোকৰ যোনটো ভাল লাগে বা যোনটো ইজি লাগে তোমালোকে হেতুৱে ফলো কৰিব পাৰিবা ঠিক আছে First method to কি কৰিম আমি দুইটা irrational number আমি individually rationalize কৰিম then আমি add কৰিম so rationalization to I hope তোমালোকৰ clear হৈ আছে এটো আছে 4 plus root over 5 divided by 4 minus root over 5 এতিয়া 4 minus root over 5 হক আমি rationalize কেনেকৈ কৰিব পাৰিম আমি যদি ইয়াৰ লগত 4 plus root over 5 এটা multiply কৰো না অকল ডিনোমিনেটৰ multiply কৰিলে নহব আমি নিউমাৰেটৰটো সেম বস্তুটো কৰিব লাগিব আৰু নিউমাৰেটৰ যদি আমি 4 plus root over 5 এটা multiply কৰো তেতিয়া হলে আমাৰ কি হৈ যাব 4 plus root over 5 square second fraction to আছে আমাৰ 4 plus root over 5 ওপৰত আছে 4 minus root over 5 so denominator আমি কি multiply কৰিম 4 minus root over 5 and as usual আমি অকল denominator কৰিলে নহব আমি numerator টো কৰিব লাগিব so numerator যদি আমি 4 minus root over 5 দি multiply কৰো তেনেহলে আমি পাম 4 minus root over 5 whole square এতিয়া numerator আমাৰ কি এপ্লাই হ'ব numerator আমাৰ এপ্লাই হ'ব a plus b whole square formula so মই এবাৰ এটা কৈ দিছো a square plus b square plus 2ab divided by a minus b into a plus b a minus b into a plus b কি আছিল a square minus b square so ইয়াতে আমি লিখিম a square minus b square plus second to numerator কি আছে a minus b whole square formula apply হ'ব because 4 minus root over 5 whole square আছে so ইয়াতে হ'ব a square plus b square minus 2 into a into b divided by again denominator কি হ'ব a square minus b square formula apply হ'ব a square minus b square so এটা চাও আমি simplify কৰি চাও কি আহে simplify কৰিলে আমি কি পাম 16 plus 5 plus 8 root over 5 divided by 16 minus 5 আচ্ছা ক্যালকুলেশন পার্টটো যদি তোমালোকৰ কিবা ডাউট আছে তোমালোকে প্লিজ আগৰ ৰেচনেলাইজেশনৰ ভিডিওটো এবাৰ চাই লোৱা তাত মই ইটস এন্ড এভৰি স্টেপ ভালকে এক্সপ্লেইন কৰি দিছো ইয়াতে আমি যেহেতু এটো এপ্লিকেশন বেস তো আমি ডাইৰেক্টলি কোৱেশ্চনটো সলভ কৰাত ফোকাস কৰি আছো so 4 square মানে 16 5 minus 8 root over 5 divided by 16 minus 5 so 16 plus 5 হৈ গল আমাৰ 21 plus 8 root over 5 divided by 11 plus ইয়াতেও পাম আমি 21 minus 8 root over 5 divided by 11 so এতিয়া সোয়া তোমালোকৰ ডিনোমিনেটৰ কিটা তো সেম আছে ফ্ৰ্যাকশনৰ ডিনোমিনেটৰ যেহেতু সেম আছে তেতিয়া হলে আমি কি কৰিম জাস্ট ফ্ৰ্যাকশন কিটাৰ নিউমাৰেটৰ কিটা এড কৰিলে হল so 21 plus 8 root 5 plus 21 minus 8 root over 5 আৰু আমাৰ 8 root over 5 minus 8 root over 5 cancel যাব and 21 plus 21 হৈ যাব 42 divided by 11 so এটো হৈ গল আমাৰ आंसर বা simplified answer so এটো এটা মেথড আছিল or আমি আৰু এটা মেথড কৰিব পাৰো হেতু হল আমি কি যদিহে আমি ইয়াক ৰেচনেলাইজ নকৰি যদি আমি ইয়াক এজ এ ফ্ৰ্যাকশন সলভ কৰো আমি এটো কিয় কৰিব পাৰিম বিকজ তোমালোকে ইয়াতে যদি ডিনোমিনেটৰ কিটা সোৱা 4 minus root over 5 and 4 plus root over 5
দুইটা ফ্ৰেকশ্যনৰে যি দুটা ডিনমিনেটৰ আছে সেই ডিনমিনেটৰ দুটা অলৰেডি a প্লাছ বি ইনটু a মাইনাছ বি হৈ আছে চ' আমি সেইটো তেনেকৈ এপ্লাই কৰিব পাৰিম চ' চোৱা মই মেথড 2টো দেখাই দিছোঁ 4 plus root over 5 divided by 4 minus root over 5 plus 4 minus root over 5 divided by 4 plus root over 5. So, আমি ফ্ৰেকশ্যনৰ প্লাছ মাইনাছ কেনেকৈ কৰিছিলোঁ আমি ফাৰ্ষ্টতে কি কৰিম আমি ফাৰ্ষ্টতে ডিনমিনেটৰ দুটা মাল্টিপ্লাই কৰিম চ' 4 minus root over 5 multiplied by 4 plus root over 5 and then আমি কি কৰিম আমি কৰিম ক্ৰছ মাল্টিপ্লাই তো মই এবাৰ তথাপি দেখাই দিছোঁ তোমালোকক চ' আমি ফাৰ্ষ্টতে কি কৰিছোঁ আমি ফাৰ্ষ্টতে ডিনমিনেটৰ দুটা মাল্টিপ্লাই কৰিছোঁ and then আমি ক্ৰছ মাল্টিপ্লাই কৰিম right so এটো হল 4 plus root over 5 whole square plus 4 minus root over 5 whole square তেনেহলে তোমালোকে এটা ডিনোমিনেটৰত চোৱা ডিনোমিনেটৰত কি আছে ডিনোমিনেটৰ আছে a plus b into a minus b so আমি ডাইৰেক্টলি a square minus b square এপ্লাই কৰিব পাৰিম and then আমি যদি নিউমাৰেটৰটো চাওঁ নিউমাৰেটৰত চোৱা তোমালোকৰ কি আছে a plus b whole square plus a minus b whole square so again আমি তাক a plus b আৰু a minus b whole square ফৰ্মুলাত ব্ৰেক কৰিব পাৰিম so এটো হল a square plus b square plus 2 into a into b plus a square plus b square minus 2 into a into b. So eto ami enake likhi lobo paro and then ami jodi tak simplify koru ami ki pam ami denominator pam 16 minus 5 আর numerator কি পাম numerator পাম 16 plus 5 plus 8 root over 5 plus 16 plus 5 minus 8 root over 5 again আমি 8 root over 5 8 root over 5 cancel কৰিব পাৰো আৰু আমাৰ numerator থাকি যাব 16 plus 5 plus 16 plus 5 তো 16 plus 5 মানে 21 and then again 16 plus 5 মানে 21 so আমি এটো লিখিব পাৰিম 21 plus 21 তোমালোকে ডাইৰেক্ট লিখিব পাৰা আৰু 21 plus 21 কিমান হ'ব 42 divided by 11 so দুইটা মেথডে অলমোস্ট সেম দুইটা মেথডে আমাৰ ফৰ্মুলাও সেম হৈ আছে এটো জাস্ট ডিপেন্ড কৰে তোমালোকে কেনেকৈ ওয়াৰ্কিংটো লগত কমফৰ্টেবল হোৱা I hope তোমালোকে এটো কোৱেশ্চন বুজি পাইছা যদি এটো বুজি পাইছা তেনেহলে আমি এটা নেক্সট কোৱেশ্চনটো যাম যেটো again one of the most important questions ঠিক আছে so next question to soa next question to this find the value of a and b if root over 3 minus 1 divided by root over 3 plus 1 equal to a plus b root 3 এনেকুৱা ধৰণৰ বহুতটা কোৱেশ্চন আছে ইয়াতে root over 5 থাকিব root over 3 minus root over 2 থাকিব যি কোনো নাও দি দিব পাৰে বাট ওয়াৰ্কিং তো সবৰে কাৰণে সেম হ'ব ঠিক আছে ইয়াতে সোয়া ইয়াতে তোমালোকৰ লেফট হ্যান্ড সাইডত আছে এটা ইৰেশনাল নাম্বার ৰাইট হ্যান্ড সাইডতো ইৰেশনাল নাম্বার আছে কিন্তু a plus b root 3 ফৰ্মত আছে সো আমি সোয়া রাইট হ্যান্ড সাইড যেটো আছে সেই সাইডটো অলরেডি বহুত সিম্পলিফাইড হৈ আছে তাকটো আমি ফার্দার সিম্পলিফাই কৰিব নোৱাৰো সো আমি কি কৰিম আমি অনলি ফোকাস কৰিম লেফট হ্যান্ড সাইডত আমি লেফট হ্যান্ড সাইডটো সিম্পলিফাই কৰিব ট্রাই কৰিম সো লেফট হ্যান্ড সাইডটো এবাৰ লিখি লোৱা কি আছে root over 3 minus 1 divided by root over 3 plus 1 আমি এটা লেফট হ্যান্ড সাইডটো ৰেশনালাইজ কৰো সো root over 3 plus 1 ওপৰত আছে root over 3 minus 1 so denominator কিহেদি মাল্টিপ্লাই কৰিম denominator মাল্টিপ্লাই কৰিম root over 3 minus 1 দি so অকল denominator কৰিলে নহব numerator কো কৰিব লাগিব আমি ডাইৰেক্টলি numerator root over 3 minus 1 whole square লিখিব পাৰিলো হয় বাট মই পাহৰি থাকিলো so এই কাৰণে মই লিখা নাই তোমালোকে নাপাহৰিবা তোমালোকে ডাইৰেক্টলি whole square লিখি দিবা এটা স্টেপ জলদি হৈ যাব তোমালোকৰ so root over 3 minus 1 whole square denominator হ'ব root over 3 square minus 1 square এতিয়া ইয়াতে হৈ যাব ওপৰত কি a minus b whole square formula so এটো হল a square plus b square minus 2 into a into b divided by 3 minus 1 এতিয়া সোয়া এতিয়া আহি গল 3 plus 1 minus 2 root over 3 divided by 2 এতিয়া আমি ইয়াক যেতিয়া ফার্দার সিম্পলিফাই কৰি গৈ থাকিম আমি পাম কি 4 minus 2 root over 3 divided by 2 এতিয়া numerator সোয়া numerator কি আছে 4 minus 2 root over 3 তাৰমানে 4 minus 2 into root over 3 so আমি দেখা পাইছো যে আমি numerator পৰা root 2 এটা কমন লব পাৰিম
So ইয়াতে যদি মই 2 কমন লৈ লওঁ 4 ৰ পৰা যদি 2 কমন লওঁ কি থাকিব 2 মাইনাছ 2 ৰুট 3 ৰ পৰা যদি মই 2 কমন লওঁ কি থাকিব √3 থাকি যাব ডিভাইডেড বাই 2 এতিয়া চোৱা মই 2 and 2 কেনসেল কৰিব পাৰিম মই এইখিনি সাইডত লিখি দিছো সো এটা কি পালো এটো 2 মাইনাছ √3 পালো ৰাইট এতিয়া চোৱা এতিয়া আমি ৰাইট হ্যান্ড সাইডৰ লগত এটো বস্তু কম্পেয়াৰ কৰিম the since √3 minus 1 divided by √3 plus 1 is equal to a plus b root 3 আৰু √3 minus 1 by √3 plus 1 ৰ জাগাত কি লিখিব পাৰিম আমি 2 minus √3 লিখি দিব পাৰিম plus b root 3 এতিয়া চোৱা এটা আমি দুটা সাইডত দেখা পাইছো যে অলমোস্ট সেম টাইপ হৈছে হয়নে ইফালো আমাৰ দুটা কোয়ান্টিটি আছে লগত √3 আছে আৰু ৰাইট সাইডতো আমাৰ সেম আছে এটা আমি এখিনি বস্তু অলপমান সজাই পৰাই লিখিব লাগিব এটো হল 2 দেন ইয়াতে চোৱা a আৰু b ৰ মাজত কি আছে a আৰু b ৰ মাজত আছে প্লাস সাইন সো মই ইয়াতে প্লাস সাইন কৰি লিখিম a প্লাস বাট মই মাইনাসটো তো সাডেনলি প্লাস কৰি ৰিপ্লেস কৰি দিব নোৱাৰো নহয় সো মই কি কৰিম প্লাস লিখি ইয়াতে -1 টো ব্র্যাকেটত লিখি দিব পাৰিম নে বিকজ সো প্লাসে মাইনাসে মাইনাস আৰু 1 টো তো এনেও আছে তাক লিখা নিলিখা একে কথা √3 ইকুয়াল টু a plus b √3 এতিয়া চোৱা এতিয়া যদি মই কম্পেয়াৰ কৰো ইফালৰ 2 আৰু ইফালৰ a অলমোস্ট একেলগে আছে অলমোস্ট মানে কি একেলগে আছে প্লাস 2 সেম হৈ আছে ইফালে √3 সেম হৈ আছে তাৰ মানে b ৰ লগত কি আছে b ৰ লগত মিলা ভ্যালুটো হ'ব আমাৰ -1 সো আমি লাষ্টত লিখিম therefore by comparing স্টেটমেন্টটো লিখি দিবা দে যে by comparing a equal to 2 and b equal to -1 I hope এই দুইটা কোৱেশ্চন তোমালোকে বুজি পাইছা ভালকে এতিয়া তোমালোকৰ যদি ৰেশনাল আৰু ইৰেশনাল নম্বৰৰ কনসেপ্টখিনি ক্লিয়াৰ হৈছে তেতিয়া হলে আমি এতিয়া লাষ্ট টপিক যেটো ইয়াৰে তোমালোকৰ চ্যাপ্টাৰ 1 ৰ লাষ্ট টপিক আছে আমি হেতু টপিক কন্টিনিউ কৰিম নেক্সট ক্লাছত টপিকটো হল লজ অফ এক্সপোনেন্ট যেটো তোমালোকে ক্লাস 7 ৰ 8 তো মোস্ট প্ৰবাবলি পাই আহিছা বাট দেন এতিয়া মই একদম বেসিক্সৰ পৰা পঢ়াম সো তোমালোকক নেক্সট ভিডিওটোত দেখা পাম যদি তুমি লাষ্টলৈ আছা then congratulations you are not just watching math you are leveling up leave a thumbs up in the comment section so that I know that you are the real one আৰু এই ভিডিওটোৱে তোমাক যদি হেল্প কৰিছে তেনেহলে don't forget to give a like subscribe to the channel and also share কৰিবা তোমাৰ ফ্ৰেণ্ডছৰ লগত যিয়ে মেথছত struggle কৰি আছে see you in the next class until then stay smart stay sharp and stay ahead